সেই ইতিহাস যাতে আকৌ ঘূৰি নাহে আৰু তাতোতকৈও বেয়া হ'বলৈ গৈ আছে। আমি গোটেই বিশ্বত বা ভাৰতবৰ্ষত আমি গম পাওঁ যে এনেকৈ ইউপিত গুণ্ডা ৰাজ বুলি কয়, যেনেকৈ ইউপিত এনকাউণ্টাৰ ৰাজ বুলি কয়, যাকে তাকে গুলিয়াই দিয়ে। আজি আমাৰ সংবিধান এখন আছে, আমাৰ আই পি চি আছে, নিয়ম আছে, জুডিচিয়ৰী আছে, কোনো নিয়ম মানা নাই, নামানাকেই এনেধৰণে এনকাউণ্টাৰক বহুত উদাহৰণ দেখিছোঁ। আৰু এজন নিবনুৱা যুৱকক কৰ্মসংস্থাপনটো দিব নোৱাৰে, কিন্তু তেওঁ যদি কিবা কৰে তেওঁক কেনেকৈ বাধা দিব পাৰি, কেনেকৈ তেওঁলোকক মানে বিভিন্ন কেছত এনেকৈ ভৰাই দিব পাৰি, সেইবোৰ কথা চিন্তা কৰে। এতিয়া কয় তেওঁ অসমৰ যুৱকসকলক কৈছিলে নিৰ্বাচনৰ সময়ত চিঞৰি চিঞৰি কৈছিলে কি মামায়ে তেওঁলোকক বুলেট দিব আমাৰ, কিন্তু এতিয়া আমি দেখা পাইছোঁ কি কংস মামায়ে কিন্তু বুলেট আঁঠুৰ তলতে দিয়ে। আৰু এই যিটো ট্ৰেডিশ্যন আৰম্ভ হৈছে অসমত এনকাউণ্টাৰ ট্ৰেডিশ্যন, এইটো কিন্তু যুৱকসকলে ভাল পোৱা নাই। ইয়াৰ বিৰোধিতা কৰিছে অসমৰ জিলাই জিলাই যুৱ কংগ্ৰেছীসকল ওলাই আহিব, স্থানীয় যুৱকসকল ওলাই আহিব আৰু ইয়াৰ প্ৰতিবাদ কৰিব।